নমস্কাৰ সাবিত সকল, রাজ্য সরকার অধীনৰ চৰকাৰী কৰ্মচাৰী সকলৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী সকলৰ কাৰণে ভালেকেইটা শেহতীয়া গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ পাইছে, য'ত আপোনালোকৰ দৰমহা বৃদ্ধিৰ লগতে DA মোকলাই দিয়াৰ লগতে আপোনালোকে এৰিয়াৰ লাভ কৰাৰ লগতে অষ্টম দৰমহা আয়োগ সম্পৰ্কে, মেডিকেল এলাউন্স সম্পৰ্কে আপোনাৰ ভালেকেইটা শেহতীয়া খবৰ, সেয়েহে আপোনালোকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ। প্ৰথমতে ক'বলৈ ওলাইছোঁ, এয়া আপোনাৰ কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ পেঞ্চনাৰসকলৰ কাৰণে এক অফিচিয়েল মেমৰাণ্ডাম ওলাইছে, আৰু য'ত এতিয়াৰ পৰা পেঞ্চনাৰসকলে তেওঁলোকে কোনো ধৰণৰ আগতীয়াকৈ ৰেফাৰেল নোলোৱাকৈ তেওঁলোকে চিকিৎসা কৰাব পাৰিব, আৰু এই ক্ষেত্ৰত এক ষ্টেণ্ডাৰ্ড অফিচিয়েল মেমৰাণ্ডাম প্ৰকাশ পাইছে, যিটো আমি পোনে পোনে আপোনালোকলৈ লৈ আহিছোঁ, আৰু যাৰ ফলত এতিয়াৰ পৰা CGHSৰ অধীনত পেঞ্চনাৰসকলে তেওঁলোকে উপকৃত হ'ব আৰু তেওঁলোকে অনায়াসে চিকিৎসা কৰাব পাৰিব। এতিয়া আমি আপোনালোকৰ সৈতে দুই নম্বৰ খবৰটো লৈ আহিছোঁ, সেয়া হ'ল ইণ্ডিয়ান ৰেলৱেজ টেকনিকেল ছুপাৰভাইজাৰ্ছ এছ'চিয়েশ্যনৰ ফালৰ পৰা এক শেহতীয়া খবৰ, য'ত প্ৰডাক্টিভিটি লিংক বোনাছ PLB ফৰ নন গেজেড ৰেলৱে এমপ্লয়িজ ফৰ দ্য ফাইনেন্সিয়েল ইয়াৰ্ছ 2023-24ৰ কাৰণে আপোনাৰ PLB বোনাছ মোকলাই দিয়া সন্দৰ্ভত এই জাননীখন প্ৰকাশ পাইছে, আৰু যাৰ ফলত আপোনাৰ চৰকাৰী কৰ্মচাৰীসকলে ৰেলৱে বিভাগৰ তেওঁলোকে উপকৃত হ'ব বুলি জনা গৈছে, আৰু তেওঁলোকৰ সপ্তম দৰমহা আয়োগৰ অধীনত তেওঁলোকে যিমান লাভ কৰি আছে তাৰ তুলনাত যাতে যিবাৰ PLB বোনাছ বেছিকৈ লাভ কৰে সেয়া আপোনাৰ ইয়াতে কোৱা হৈছে। এতিয়া ঠিক আমি আপোনালোকক আন এক শেহতীয়া খবৰ দিবলৈ ওলাইছোঁ, সেয়া হ'ল পুৰণি পেঞ্চন আঁচনি প্ৰৱৰ্তনক লৈ। হয় ছাবিদসকল, আজি আপোনাৰ সৰ্বভাৰতত সকলো ঠাইতে চৰকাৰী কৰ্মচাৰীসকলে পুৰণা পেঞ্চন আঁচনি পুনৰাই প্ৰৱৰ্তনৰ কাৰণে তেওঁলোকে আজি গোটেই ভাৰতবৰ্ষজুৰি তেওঁলোকে আন্দোলন একচুৱেলি ধৰ্ণা প্ৰদৰ্শন কৰে, আৰু তেওঁলোকে DCৰ জৰিয়তে বিভাগীয় কৰ্তৃপক্ষৰ হতুৱাই মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ তেওঁলোকে জ্ঞাপন পত্ৰ আগবঢ়ায়, য'ত তেওঁলোকে UPS মানি নলয় আৰু তেওঁলোকে NPSৰ সংশোধনী নিবিচাৰে। এক কথাত তেওঁলোকে OPS মানে পুৰণা পেঞ্চন আঁচনিহে তেওঁলোকে বিচাৰি আছে। ইয়াত চাব লিখি আছে UPS কে বজাই OPS কি মাংস, আৰু তেওঁলোকক UPS নালাগে, NPS সংশোধনী নালাগে, আৰু সেই কৰ্মচাৰীসকলক পুৰণা পেঞ্চন আঁচনি লাগে, আৰু তেওঁলোকে আজি গোটেই দিনটো ধৰ্ণা কাৰ্যসূচী কৰি বিভাগীয় মুৰব্বীৰ হতুৱাই তেওঁলোকে মুখ্যমন্ত্ৰী মহোদয়লৈ আপোনাৰ এক লেটাৰ পঠাইছে। এতিয়া আন এক শেহতীয়া খবৰ দিবলৈ ওলাইছোঁ, সেয়া হ'ল যে ৰাজ্য চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে 5 দিনৰ ছুটি ল'ব পাৰিব, তেওঁলোকৰ পিতৃ মাতৃ বন্দনাৰ অধীনত নিজৰ ঘৰত গৈ মা দেউতাকক চোৱা চিতা কৰিব পাৰিব, আৰু এই ক্ষেত্ৰত আপোনালোকে মুখে মুখে ক'লে নহ'ব, আপোনালোকে ইয়াৰ অনলাইন ল'ব লাগিব। ইয়াৰ চাব আপোনালোকৰ স্ক্ৰীণত আপোনালোকে মাৰিব মাতৃ পিতৃ বন্দনা .assam.gov.in-ত গৈ আপোনালোকে তাত এপ্লাই কৰিব লাগিব, আৰু যিটো ছাইটটো বৰ্তমান মোকলাই দিয়া হৈছে বৰ্তমান লাইভ অৱস্থাত আছে, আৰু য'ত গৈ আপোনালোকে স্পেচিয়েল কেজি লিভ 5 দিনত ল'ব পাৰিব, আৰু এই ক্ষেত্ৰত আপোনাৰ শনিবাৰ এটা পৰিছে, য'ত ৰাজ্য চৰকাৰৰ অধীনৰ শিক্ষক কৰ্মচাৰীসকলৰ স্কুল আছে, তেনে ক্ষেত্ৰত ৰাজ্য চৰকাৰে এক জাননী প্ৰকাশ কৰিছে যে ইয়াৰ দ্বাৰা শিক্ষক কৰ্মচাৰীসকলেও তেওঁলোকে 5 দিনৰ ছুটি ল'ব পাৰিব, সেয়া নৱেম্বৰ 6 তাৰিখৰ পৰা 10 তাৰিখলৈকে। এতিয়া এনে শেহতীয়া খবৰ, সেয়া হ'ল ৰাজ্যিক কৰ্মচাৰীৰ বাবে সুখবৰ, পাৰস্পৰিক বুজাবুজিৰে হ'ব কৰ্মচাৰীৰ বদলি। ইয়াৰ বাবে 2 অক্টোবৰ মুকলি হ'ব নিৰ্দিষ্ট পৰ্টেল, আৰু এই নিৰ্দিষ্ট পৰ্টেলত বদলিৰ বাবে কৰিব লাগিব আবেদন, য'ত তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীহে কৰিব পাৰিব আবেদন, আৰু যাৰ ফলত GADA জাৰি কৰিছে প্ৰয়োজনীয় নিৰ্দেশনা, আৰু যাৰ ফলত 2 অক্টোবৰত যি পৰ্টেল মুকলি হ'ব আৰু সেই পৰ্টেলৰ জৰিয়তে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰে যি চৰকাৰী কৰ্মচাৰীসকল আছে
তৃতীয় বর্গ আর চতুর্থ বর্গর সেই পোর্টেলত আবেদন করে মিছেল যোগে নিজের ঘর যাবলে সক্ষম হব। এতিয়া আন এক শেহতীয়া খবর দিবল ওলাইছ সকল ইয়া চাব, গভর্নমেন্ট অফ অসমৰ ডিপার্টমেন্ট অফ স্কুল এডুকেশনের ফলপরা এক শেহতীয়া খবর যত কোয়া হয়েছে যে শিক্ষক কর্মচারী সকলেও তেওঁলোকে 9 নভেম্বর দিনাখন মাতৃভিত্তির বন্ধনের কারণে তেওঁলোকে স্পেশাল লিভ পাব বলে এই নোটিশে জানাইছে, যেটো আমি ইয়ার আগতে আপনাদের জানাইছো। এতিয়া আমি আপনাদের কারণে আন এক শেহতীয়া খবর লৈ আহিছো, সেয়া হল যে এইমাত্র যে আমি জানা তৃতীয় বর্গ আর চতুর্থ বর্গ কর্মচারী সকলে যে তেওঁলোকে বদলি হব পাৰিব আর যে 2 অক্টোবরের যে আপনার পোর্টেল খুলিব তার বিভাগীয় ইয়া নোটিশন যে প্রকাশ পাইছে সে আমি আপনাদের দেখালো আর ইয়া আপনাদের নিশ্চয় চাবলে সক্ষম হয়েছে। আর এটা আমি কবলে ওলাইছো যে যাকালি কেবিনেট বৈঠক আছিল আর এই কেবিনেট বৈঠকত সরকারি কর্মচারী আর পেনশনার সকলে যে অপেক্ষার বাদ চাই আছে যে দিয়ে দিয়ার মোকলে দিয়া কথা আসলে, কিন্তু জানিপরা মতে যাকালির বৈঠকত কর্মচারী আর পেনশনার পাবলিয়া আপনার মরগিয়া বনসটো মোকলাই দিয়া নাই, আর যদিহে মোকলাই দিলে হেতেন তেনে সর্বপ্রথমে পনপ্রথমে আমার চ্যানেলের যোগেদি আপনাদেরকে সেই বাতরি লাভ করলেহেতেন। আর যে নহক আশা করা গৈছে যে আপনাদের অক্টোবর মাহতে আপনাদের মুরগিয়া বানসর লাভালাভ পাবলে সক্ষম হব, আনহাতে আপনাদের 3 মাহর এরিয়ার পাবলে সক্ষম হব। এতিয়া আমি আপনাদের আন এক শেহতীয়া খবর দিবলৈছো, সেয়া হল রাজ্য সরকারের অধীনত নিযুক্তি লাভ করা এস এস এ আর স্টেট বোর্ডের অধীনত যে 35,000 শিক্ষক আছিল চাকরি নিযুক্তি লাভ করেছে কন্ট্রাক্টরপর নিয়মীয়া হয়েছে, আর তেনে স্তরত ফার্স্ট স্যালারি প্রপোজাল বিভাগে সেয়া মোকলাই দিয়ার কারণে এক জাননী প্রকাশ করেছে, আর যার ফলত স্পেশাল রিক্রুটমেন্ট ড্রাইভর অধীনত যাৰ শিক্ষক নিয়মীয়া হল দরমহার বাদ প্রশস্ত হয়েছে, আর প্রভিজনাল স্যালারি লাভ করব আর তারপর ট্রেজারির জড়িয়ে নিয়মীয় চাকরি নিয়মীয় দরমহা লাভ করব আর ইয়া বিভাগীয় কর্তৃপক্ষের জাননি প্রকাশ পাইছে, যে আপনাদের দেখালো আর ইয়া বাতরি কাকত ঠিক একই কথা প্রকাশ পাইছে। ইয়া সব ঠিকা ভিত্তিতে শিক্ষকরপর নিয়মীয় পদত নিযুক্তি 35,123 শিক্ষকর দরমহা লাভের পথ প্রশস্ত, আর যার ফলত আপনাদের দরমহা লাভ করবলে সক্ষম হব। হ্যাঁ, গুরুত্বপূর্ণ ভিডিওটি নিশ্চয়ই লাইক দিব, আনহাতে সরকারি কর্মচারী আর পেনশনার সকল সঙ্গে জড়িত প্রতিটি শেহতীয়া খবর প্রতিটি শেহতীয়া তথ্য সকল জায়গা তবলে আমার চ্যানেলটি সাবস্ক্রাইব করবলে না পাহরিব। ভিডিওটি সবাই ধন্যবাদ, জয় অসম।